ঐ শেখৰ কাটি চাল্লা তই ক'ত কল চুৰ কৰিব আহিছ হা জানে মানে আমাৰ বাৰীত সোমাম আহিছ অকুৰি চালা খাই নোপোৱা ঐ এলেন কথা অলপ ভালকে কবি চাবি হাতত কি এখন দেখিছা মুণ্ডা ছিঙি দিম তই চালা মোৰ বাৰীতে চুৰ কৰিব আহিবি আকৌ তই মোকে দম দিবি খকুৰি চালা তই খকুৰি বুলি কাক কৈছ হা নিজে তই নাখাৱে বেলেগকো খাব নিদিয় সেইকাৰণে মই নিব আহিছো তাতে তো কি হ'ল আকৌ তই মোৰ বাৰীত বিনা পাৰ্মিশ্যনত তই কেনেকে সোমালি কাৰ অৰ্ডাৰত সোমালি তই মোৰ বাৰীত হা চালা পিক কাটি পিচ কৰি দিম খং উঠিব লাগিলে তই কাটিম বুলি ক'লে মই তোলে ভয় খাম নেকি মোৰ হাততো আছে হাতিয়াৰ চাবি আকৌ খং উঠিলে মই দি দিব পাওঁ তোৰ চালা গছৰ ওপৰত উঠি বহুত বেছি দম হৈছে ন তই গছৰ পৰা নামি কিনে তই দম দেখাইছন তই আগতে নামি তাৰ পিছত দম ভচ খাই থাক এনেকুৱা এটা ঘোচা দিম নহয় ৩২টা দাঁত হৈ যাব তোৰ মই তোৰ চুকনা বডি দালিলে ভয় খাই থকা নাই গম পাইছ যদি মই ঘোচা দিম নহয় তোৰ কঁকাল বেকা হৈ যাব চালা তই গছৰ পৰা নামি নাহিছ ন ৰব বাপেৰে গুৰিটোকে কাটি দিম তেতিয়া তই কলে যাবি কেলা আজি তই খতম কাম খালাচ ফিনিছ তই আজি